বন্ধু-বান্ধৱসকল কেনে হ'ব যদি আপোনালোকে এই দুৰ্গা পূজাৰ আপোনালোকৰ কাপোৰ বা আপোনালোকৰ বস্তু কিনিবলৈ পইচা এমাজন আৰু ফ্লিপকাৰ্টে আপোনাক নিজে দিয়ে তেওঁলোকৰ পৰা বস্তু কিনিবলৈ আৰু আপোনাৰ পকেটৰ পৰা এটকা খৰচ কৰিব নালাগে হয় বন্ধু-বান্ধৱসকল মই যে এই ভিডিঅ'টোত আপোনালোকক কম আপোনালোকে কেনেকৈ এমাজন ফ্লিপকাৰ্টৰ পৰা আপোনালোকে এটকা ইনভেষ্ট নকৰাকৈ আপোনালোকে তাৰ পৰা মাহিলী আপোনালোকে 20 পৰা 30,000 টকা আপোনালোকে ইজিলি ইনকাম কৰিব পাৰিব আজি এই ভিডিঅ'টো আপোনালোক সম্পূৰ্ণ দেখুৱাই দিম বন্ধুসকল ভিডিঅ'টো আগবঢ়াৰ আগতে আপোনালোক এটা সৰু চাই ৰিকুৱেষ্ট যদি আপোনালোকে মোৰ চেনেলত নতুন আহিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনত দবাই থৈ দিব কাৰণ এনে ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'বোৰ অসমীয়াত কেৱল মোৰ ইউটিউব চেনেলতে পাব বলক বন্ধুসকল এতিয়া ভিডিঅ'টো মাজলৈ আগবাঢ়ো বন্ধুসকল আপুনিও ফ্লিপকাৰ্ট আৰু এমাজনৰ পৰা আপুনি টকা উপাৰ্জন কৰিবলৈ হ'লে প্ৰথমতে আপোনালোকে জানিব লাগিব যে এমাজন আৰু ফ্লিপকাৰ্টে আপোনাক কিয় আৰু কেনেকৈ টকা দিব আপোনাক আপোনাৰ শ্বপিং কৰিবলৈ বন্ধুসকল প্ৰথম কথা হ'ল যে এমাজন আৰু ফ্লিপকাৰ্টে টকা দিব আপোনাক যদি আপুনি এফিলিয়েট মাৰ্কেটিং কৰে আৰু এই এফিলিয়েট মাৰ্কেটিং আপুনি এটকা নহকৈ আপোনালোকে কৰিব পাৰিব কেনেকৈ কৰিব পাৰিব আপোনালোক প্ৰথমতে মই বুজাই দি আছো ধৰি লও আপোনালোকৰ পৰিয়ালবৰ্গ বা আপোনালোকৰ বন্ধুবৰ্গৰ মাজত কিছুমান এনেকুৱা ব্যক্তি থাকে যিসকলে অনলাইন শ্বপিং কৰি ভাল পায় বা কিবা ফেষ্টিভেল বা পূজা চূজা আহিলে তেওঁলোকে অনলাইন কাপোৰ কিনি বা অনলাইন কিবা বস্তু কিনি ভাল পায় তেওঁলোকক যদি আপুনি আপোনাৰ লিংকৰ থ্ৰুৰে বস্তু কিনাব পাৰে সেই বস্তুৰ 20 to 30% কমিশন আপোনাক দিয়ে ইয়াতে আপোনালোকে একো কৰিব নালাগে সিম্পলি আপোনালোকে কি কৰিব লাগিব আপোনালোকে সিম্পলি এমাজন বা ফ্লিপকাৰ্টত গৈ আপোনালোকৰ কোনো এটা প্ৰডাক্টৰ লিংক কপি কৰি আপুনি নিজাকৈ শৰ্ট লিংক বা আপোনালোকে এফিলিয়েট লিংকছ ক্ৰিয়েট কৰিব লাগিব আৰু সেই লিংকটো আপোনাৰ ফ্ৰেণ্ডছ বা আপোনালোকৰ পৰিয়ালৰ মাজলৈ আপোনালোকে শ্বেয়াৰ কৰি দিলে আৰু সেই লিংকটোৰ থ্ৰুৰে যদি তেওঁলোকে বস্তুটো বাই কৰে তেনেহ'লে আপোনালোকে সেই বস্তুটো 20 to 30% আপোনালোকে কমিশন পাই যাব বন্ধুসকল মই আপোনালোক দেখুৱাই দি আছো আপোনালোকে কেনেকৈ এফিলিয়েট মাৰ্কেটিং কৰি আপোনালোকে 10 পৰা 20,000 বা 20 পৰা 30,000 টকা আপোনালোকে ইজিলি ইনকাম কৰিব পাৰিব বন্ধুসকল ফ্লিপকাৰ্ট আৰু এমাজনৰ এফিলিয়েট মাৰ্কেটিং কৰিবলৈ হ'লে আপোনালোক এটা এপৰ প্ৰয়োজন হ'ব আৰু সেই এপটো আপোনালোকে ইজিলি প্লে ষ্টৰত পাই যাব আপোনালোকে সিম্পলি আপোনালোকে প্লে ষ্টৰটো ওপেন কৰি আপোনালোকে সাৰ্চ কৰিলে হ'ল ইয়াত আপোনালোকে আৰ্ন কাৰো বুলি সাৰ্চ কৰিলে আপোনালোকে 2 নম্বৰ যেটো আপোনালোকে অপচন পাবা ই আৰু কে লোগো আছে সেই এপ্লিকেশনটো সিম্পলি আপোনালোকে ইনষ্টল কৰি ল'ব ইনষ্টল কৰাৰ পিছত আপোনালোকে সিম্পলি ওপেন কৰি ল'ব আৰু ওপেন কৰিলে আপোনালোকে জানিব যে আপোনালোকে তাতে আপোনালোকে এটা একাউণ্ট খুলিব লাগিব সিম্পলি আপোনালোকৰ ফোন নম্বৰটো দিবা আপোনালোকে এটা ওটিপি আহিব ওটিপিটো শ্বেয়াৰ কৰি দিবা আৰু এনেদৰে আপোনালোকৰ ইয়াত যেটো আনকাৰো এপ আছে এফিলিয়েট মাৰ্কেটিং কৰা যেটো এপ আছে আপোনালোকৰ সিম্পলি ইয়াত লগইন হৈ যাব সিম্পলি আপোনালোকৰ লগইন হোৱাৰ পিছত আপোনালোকে কি কৰিব আপোনালোকক মই দেখুৱাই দি আছো বন্ধুসকল যেটো আপোনালোকে এপ্লিকেশন আপোনালোকে প্লে ষ্টৰৰ পৰা ইনষ্টল কৰিব আৰ্ন কাৰো বুলি সেই এপ্লিকেশনটো আপোনালোকে সাইন আপ বা আপোনালোকে সাইন ইন কৰাৰ লগে লগে আপোনালোকক এনেকুৱা একদম সিম্পলি নৰমাল ইন্টাৰফেস আহিব ইয়াত আপোনালোকে কি কৰিব লাগিব মই আপোনালোকক বুজাই দিছো প্ৰথমতে আপোনালোকৰ ফ্লিপকাৰ্ট বা এমাজন এপটো আপোনালোকে ওলাই ল'ব আৰু ইয়াতে আপোনালোকৰ যেটো বস্তু আপোনালোকৰ ফ্যামিলি বা আপোনালোকৰ ফ্ৰেণ্ডছে আপোনালোকৰ পৰা কিনিব বিচাৰে বা আপোনালোকৰ লিংকটো খুদিছে সিম্পলি সেই বস্তুটো আপোনালোকে সিম্পলি ধৰি লৈ মোবাইলটো মই ইয়াৰ পৰা সিলেক্ট কৰিছো কৰি আপোনালোকে সিম্পলি আপোনালোকে ইয়াত শেয়াৰ অপশনটো এবাৰ ক্লিক কৰিব শেয়াৰ অপশনটো ক্লিক কৰি সিম্পলি ইয়াত কপি লিংক বুলি যেটো অপশন আছে কপি লিংকটো ক্লিক কৰিব কপি লিংকটো ক্লিক কৰি আপোনালোকে সিম্পলি যেটো এপ্লিকেশন আছে আৰ্ন কাৰো সিম্পলি ইয়াত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকে সিম্পলি এটা অপশন পাব ইয়াত তলত এটা অপশন পাব আপোনালোকে মেক লিংকছ বুলি সিম্পলি ইয়াত মেক লিংকছটো এবাৰ ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত এটা অপশন পাব পেষ্ট হোম পেজ অৰ প্ৰডাক্ট লিংক হিয়াৰ সিম্পলি ইয়াত আপোনালোকে সেই লিংকটো কপি কৰি ইয়াৰ পৰা মেক প্ৰফিট লিংকছটো ক্লিক কৰি দিব আৰু প্ৰফিট লিংকছটো ক্লিক কৰাৰ লগে লগে আপোনালোকৰ আগত এটা শৰ্ট লিংক আহি দিব যেটো লিংক আপোনালোকে ইয়াৰ পৰা কপি কৰিব পাৰিব আৰু কপি কৰি আপোনালোকৰ ফ্ৰেণ্ডৰ মাজলৈ আপোনালোকে শ্বেয়াৰ কৰি দিলে হ'ল এতিয়া কি হ'ব মই আপোনালোকক কৈ সিম্পলি ইয়াতে আপোনালোকৰ ফ্ৰেণ্ডৰ মাজলৈ আপোনালোকে শ্বেয়াৰ কৰি দিলে হ'ল শ্বেয়াৰ কৰাৰ পিছত এই লিংকটো থ্ৰুৰে যদি তেওঁ এই প্ৰডাক্টটো বাই কৰে ধৰি লোৱা যদি মোবাইলটোৰ দাম আছে 15,000 টকা আৰু লিংকটো দ্বাৰা তেওঁ মোবাইলটো কিনিলে কিনাৰ লগে লগে তেওঁলোকে যিখিনি পেমেন্ট কৰিব 15,000 টকা তাৰে আপোনালোকৰ 15,000 টকা পেমেন্টটো আপোনালোকৰ ফ্লিপকাৰ্টে ৰিসিভ কৰাৰ লগে লগে আপোনালোকক 2 বা 3,000 টকা আপোনালোকক ইনষ্টেন্টলি আপোনালোকৰ ইয়াত একাউণ্টত দি দিব সিম্পলি ইয়াৰ পৰা আপোনালোকে উইথড্ৰল কৰিব পাৰিব সো বন্ধুসকল আজিলৈ এইখিনি আছিল মোৰ এই ইউটিউব চেনেলটো 500 সাবস্ক্ৰাইবাৰ ফ্যামিলি অতি কাষত আছে আপোনালোকে সৰুছে গলটো কমপ্লিট কৰি দিব বন্ধুসকল আজিলৈ এইখিনি আছিল যদি ভিডিঅটো চাই ভাল লাগিছে তেনে সাবস্ক্ৰাইব কৰিব আপোনালোক আকৌ এবাৰ লগ মোৰ অন্য এটা ভিডিঅ' মাজলৈ